নমস্কাৰ, ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে কটননীৰ খুবেই ধুনীয়া যোৰা। ইয়াতে বেবী পিংক আৰু চি গ্ৰীণ কালাৰ ফুল কৰি খুব ধুনীয়াকৈ কৰা হৈছে। এতিয়া আকৌ মেখেলাখন, এখন হ'ব মেখেলাখন আৰু ছাইড পাৰি থাকিব এনেকৈ। এই ধুনীয়া যোৰা ল'ব পাৰিব 2150 টকা, ৰেডি টু ৱেৰ নোহোৱাকৈ 2150 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া কটননী। ফুলটো ব্লেক নে হেৰি মেৰুন, এইটো কফি কালাৰত ফুলটো কৰা হৈছে খুবেই ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 2150 টকা। এইযোৰ হৈছে খুবেই ধুনীয়া যোৰা, ডাৰ্ক মেৰুনৰ চিলভাৰ গুণা আৰু য়েল্ল' বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে। এইযোৰ ল'ব পাৰিব 2150 টকা, ৰেডি টু ৱেৰ নোহোৱাকৈ। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া কটননীত বনোৱা হৈছে, ৰেড আৰু চিলভাৰ গুণাত কৰি। এইযোৰ ল'ব পাৰিব 2150 টকা। এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ অৰেঞ্জ আৰু চিলভাৰ গুণাত কৰা হৈছে খুবেই ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 2150 টকা। এইকেইটা হ'ব ছাইড পাৰি।